কলিয়াবৰতো দেখা গৈছে এক আকৰ্ষণীয় দৃশ্য। গ্রীষ্ম, শরৎ, বসন্ত, শীত, এক, দুই, তিনি, চারি, এনেকৈ ব্যতিক্রমী রূপত হরি নামৰ সুৰত প্রশিক্ষণ গ্রহণ কৰিছে কলিয়াবৰৰ এই সকল শিক্ষক শিক্ষয়িত্ৰীয়ে। কেনেকৈ শিশুৰ বৌদ্ধিক বিকাশ কৰিব পৰা যাব তাৰ বাবে এই অভিনৱ প্ৰশিক্ষণ দিয়া হৈছে শিক্ষক শিক্ষয়িত্ৰীসকলক। ছবছৰ বয়সলৈকে যাতে শিশুসকলে বিদ্যালয়লৈ গৈ পাঠদান সুন্দৰকৈ আয়ত্ত কৰিব পাৰে তাৰ শিক্ষা দিয়া হৈছে এই প্ৰশিক্ষণত। কেনেকৈ কণ কণ শিশুক শিকাব লাগিব তাৰ প্ৰশিক্ষণ দিয়াৰ এই কিতিপটো আপুনিও এবাৰ শিকি ল'ব পাৰে। কলিয়াবৰৰ পৰা আশীষ কুমাৰ শইকীয়া, DY365।